দেখিলে দুচকু হয় পাৰ দিপাৰ দুটি উঠৰ হাঁহিতি গুগলি নে ফ্লিপাৰ ও তোক দেখিলে দুচকু হয় পাৰ দিপাৰ দুটি উঠৰ হাঁহিতি গুগলি নে ফ্লিপাৰ ইটছ বেবি বেবি ফানি তই খাইছ দেখোন চেনি টেম্পুখনকে ভাবি লেম্বৰগিনি পাই দেবি নে মোকো সঁচাকৈ সুবিধাই পাই তুৰ্ষী আৰে ঐ নঙলাত হোম চকীদাৰ মই হ'ব পাৰো কলেজৰ লাষ্ট বেঞ্চাৰ তোৰ মৰম পালে আছে মোৰ ব্ৰাইট ফিউচাৰ ঘর আর গাড়ির কিনো প্রয়োজন দিবলহি যদি নাই হিয়া এখন মই তোর বাবে বুকুর হে আপনজন মনের হে মাজত কিনো কনফিউজন গানে কবি তারে পুরনি এই কথা খুনি বলই হে হয় মাথো মিথা মুরাসে এডুকেশন লবলই ডিসিশন ও চিন্তা দেবিনে মোকো সঁচাকৈ সুবিধাই পাই তুৰ্ষী আৰে ঐ নঙলাত হোম চকীদাৰ মই হ'ব পাৰো কলেজৰ লাষ্ট বেঞ্চাৰ তোৰ মৰম পালে আছে মোৰ ব্ৰাইট ফিউচাৰ দেখিলে দুচকু হয় পাৰ দিপাৰ দুটি উঠৰ হাঁহিতি গুগলি